নমস্কাৰ, আজি আমি মাংকিপক্সৰ বিষয়ে আলোচনা কৰিব ওলাইছো। মাংকিপক্স কি ধৰণৰ ৰোগ, কেনেকৈ আক্ৰান্ত হয় বা এই ৰোগৰ লক্ষণসমূহ কি কি, এই ৰোগৰ চিকিৎসা কি, এই বিষয়ে আলোচনা কৰিব ওলাইছো। ভাৰততো ইতিমধ্যেই মাংকিপক্সৰ প্ৰাদুৰ্ভাৱ আৰম্ভ হৈছে, ভাৰততো কেইটামান ৰোগী ইতিমধ্যে চিনাক্ত হৈছে। নৰ্থ ইষ্টতো আপোনাৰ এগৰাকী ছাছপেক্টেড ৰোগী চিনাক্ত কৰা হৈছে, অৰ্থাৎ সন্দেহ কৰা হৈছে এগৰাকী ৰোগীক, এতিয়ালৈ কনফাৰ্ম হোৱা নাই। এই মাংকিপক্স হ'ল আপোনাৰ মাংকিপক্স ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা এটা এবিধ ৰোগ। এগৰাকী সংক্ৰমিত ব্যক্তিৰ বা এগৰাকী আক্ৰান্ত ব্যক্তিৰ সংস্পৰ্শত যদি বেছি সময় থকা যায় বা এগৰাকী আক্ৰান্ত ব্যক্তিৰ কণ্টেক্টত আহিলেহে এই ৰোগৰ দ্বাৰা আপুনি আক্ৰান্ত হ'ব পাৰে। এই ৰোগৰ লক্ষণসমূহ বুলি কোৱাৰ লগে লগে, এই ৰোগৰ লক্ষণসমূহ আপোনাৰ কি হয়, মুখত বা তাৰপিছত হাত ভৰিত বা হাতৰ তলুৱাত পিছলৈ আপোনাৰ ৰেচ ওলাব পাৰে বা গুটি গুটি ওলাব পাৰে। আপোনাৰ ব্যক্তিগৰাকীৰ জ্বৰ হ'ব, আপোনাৰ লিম্ফ নোধৰ ফুলিব, মূৰৰ বিষ হ'ব পাৰে, মাংসপেশীৰ বিষ হ'ব পাৰে, আপোনাৰ ভাগৰ অনুভৱ কৰিব ব্যক্তিগৰাকীয়ে, আপোনাৰ গলৰ খুৰখুৰণি, হাঁচি, কাহ এই ধৰণৰ আক্ৰান্ত হ'ব পাৰে। কিন্তু ৰেচ আপোনাৰ হাত ভৰিত বা আপোনাৰ মুখত ওলাই ৰেচ ওলাব বা গুটি গুটি ওলাব, এইটো প্ৰধান লক্ষণ। জ্বৰ হ'ব, তাৰপিছত লিম্ফনত ফুলিব পাৰে, মূৰৰ বিষ, মাংসপেশীৰ বিষ, ভাগৰ এই ধৰণৰ আহিব পাৰে, গলৰ খুৰখুৰণি হ'ব পাৰে, হাঁচি আহিব পাৰে, কাহ হ'ব পাৰে, এই ধৰণৰ লক্ষণসমূহ আহিব পাৰে। এই ৰোগৰ চিকিৎসা বুলি কোৱাৰ লগে লগে বৰ বিশেষ ভয় খাব লগা নাই, কাৰণ এই ৰোগবিধৰ বিশেষ চিকিৎসা নাই, ই নিজে নিজে ভাল হোৱা এবিধ ৰোগ। কিন্তু ব্যক্তিগৰাকী জ্বৰৰ কাৰণে বা বিষৰ কাৰণে, বিষৰ বাবে ঔষধ বা জ্বৰৰ কাৰণে ঔষধ, ব্যক্তিগৰাকীৰ লক্ষণ যদি বেছি হয়, বেছি যদি তেখেতৰ ছিৰিয়াছ হৈ যায়, তেতিয়াহ'লে এই ধৰণৰ ট্ৰিটমেণ্ট দিয়া হয়। চিকিৎসকৰ পৰামৰ্শ অনুসৰি আপোনাৰ জ্বৰৰ কাৰণে জ্বৰৰ ঔষধ বা কাহৰ কাৰণে কাহৰ ঔষধ, চিমটমৰ ওপৰত নিৰ্ভৰ কৰি চিকিৎসা কৰা হয়। আৰু আপোনাৰ অন্য সংক্ৰমণ যাতে নহয়, যিহেতু ইমিউনিটি কমি যায় ব্যক্তিগৰাকীৰ ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত বা ভালেখিনি কমি আহে, ব্যক্তিগৰাকী দুৰ্বল হৈ যায়, গতিকে যাতে আপোনাৰ অন্য ৰোগৰ দ্বাৰা আক্ৰান্ত নহয়, তাৰ কাৰণে আপুনি কি কৰিব পাৰে, য'ত আপোনাৰ ৰেচ ওলাইছে, য'ত গুটি গুটি ওলাইছে, তাত আপোনাৰ এণ্টিছেপ্টিক দি আপুনি চব পৰিষ্কাৰ কৰাটো উচিত। এইখিনি যদি কৰে, নিশ্চয় আমি এই ৰোগৰ পৰা, আক্ৰান্ত ব্যক্তিৰ পৰা আপুনি সংস্পৰ্শত নহাকৈ বা বিশেষ সতৰ্কতা অৱলম্বন কৰি যদি আমি আক্ৰান্ত ব্যক্তিৰ পৰিচৰ্যা কৰোঁ, নিশ্চয় আমি এই ৰোগৰ পৰা বাচি জীয়াই থাকিব পাৰিম বা বাচি থাকিব পাৰিম। আজিলৈ এইখিনি, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়লৈ আপোনাৰ সময় প্ৰস্তুত হওঁ। ধন্যবাদ, নমস্কাৰ।